নমস্কাৰ স্বাগতম জনাইছো আপোনাক চাই আছে মিডিয়া 18 ষ্টুডিওত পৰস্পিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ ৰাজ্যৰ সকলো বিভাগক কৰ সংগ্ৰহৰ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈ পৰিছে পৰিবহণ বিভাগ যান বাহনৰ কৰ সংগ্ৰহ কৰিবলৈ তৎপৰ হৈ পৰিছে পৰিবহণ বিভাগ 100 কোটি টকাৰ কৰ সংগ্ৰহৰ লক্ষ্য পৰিবহণ বিভাগৰ 1 ফেব্ৰুৱাৰীৰ পৰা 31 মাৰ্চলৈ পৰিবহণ বিভাগে চলাব অভিযান যান বাহনৰ বকেয়া কৰ সময়মতে পৰিশোধ কৰিবলৈ আহ্বান জনোৱা হৈছে আগন্তুক মাৰ্চ মাহৰ ভিতৰত সকলো যান বাহনৰ কৰ পৰিশোধৰ আহ্বান যান বাহন কৰ পৰিশোধ নকৰাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব পৰিবহণ বিভাগ পুনৰ জনাও ৰাজ্যৰ সকলো বিভাগক কৰ সংগ্ৰহৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু ইতিমধ্যে তৎপৰ হৈ পৰিছে পৰিবহণ বিভাগ যান বাহনৰ কৰ সংগ্ৰহ কৰিবলৈ তৎপৰ হৈ পৰিছে 100 কোটি টকাৰ কৰ সংগ্ৰহৰ লক্ষ্য পৰিবহণ বিভাগৰ 1 ফেব্ৰুৱাৰীৰ পৰা 31 মাৰ্চলৈ পৰিবহণ বিভাগে চলাব অভিযান আৰু যান বাহনৰ বকেয়া যি কৰ আছে সেয়া সময়মতে পৰিশোধ কৰিবলৈ সকলোকে আহ্বান জনোৱা হৈছে মাৰ্চৰ ভিতৰত সকলো যান বাহনৰ পৰিশোধ কৰ পৰিশোধৰ আহ্বান ৰাজ্যৰ ক্ৰমান্ত হ্ৰাস পাইছে কোভিড আক্ৰান্তৰ সংখ্যা জিএমচিএইচটো কমিছে আক্ৰান্তৰ সংখ্যা আইচিউত নতুনকৈ ভৰ্তি হোৱা নাই কোনো কোভিড আক্ৰান্ত মৃত্যুৰ সংখ্যা বাঢ়িছে যদিও তাক লৈ বিশেষ চিন্তিত নহয় জিএমচিএইচ কৰ্তৃপক্ষ অন্য ৰোগ আক্ৰান্ত হৈ থকা আক্ৰান্তৰ মৃত্যু হোৱা বুলি উল্লেখ কৰিছে জিএমচিএইচৰ অধীক্ষকে কোভিডৰ মৃত্যু হোৱা বেছিভাগ লোকে ভেকচিন লোৱা নাছিল বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ালে অধীক্ষকগৰাকীয়ে পহিলা জানুৱাৰীৰ পৰা জিএমচিএইচত কেৱল 4গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু হোৱাৰ তথ্য দিলে অধীক্ষকগৰাকীয়ে বৰ্তমান 199গৰাকী আক্ৰান্ত চিকিৎসাধীন হৈ আছে জিএমচিএইচত সৰু সজাত চিকিৎসাধীন হৈ আছে 31গৰাকী কোভিড ৰোগী Overall, our number of cases, admitted cases, is just 199. Do hot all on COVID wardot 130 cases. NPC, paying cabinet, not a case. 200 bedded ICU, atau case. Those are all positive findings. Our ICU, vision patient. Our Pediatric ICU, no Jonathan. Horu Hajai, 31. So, Chrome Casebur, Nami, he said. That is very important. A Gutekini, NK, Thakibo provided Hongkromon to Nohoyaru. Or he Nuatu is solely dependent on public. Public SD face mask pine, public SD unnecessary Bahilo Nazai, at least for few more days. Ekma Aruji to correct. তেতিয়াহলে আমি এই থার্ড ফেজ টু টাইড ওভার হৈ যাব 43,580 টেস্ট আগদিনা কৰিছিল তাতে অনলি 4,189 পজিটিভ হৈছে সো দিস ইজ স্ট্যাটিস্টিক্যালি সিগনিফিকেন্ট এইটো ক'ব নোৱাৰি কি কম টেস্টৰ কাৰণে পজিটিভিটি এইটো নহয় আমি টেস্ট বহুত কৰিছোঁ আৰু সেইখিনিতে বহুত কম কেচ পজিটিভ হৈছে সো মই ভাবো দেটস মাই পার্সোনাল অপিনিয়ন কি আমার কেসেসবুর কমিছে স্ট্যাটিস্টিক্যালি কমিছে এখানে মার্চত ফেলে গোগামুখৰ অসম অৰুণাচল সীমান্তত গুলীচালনা মীমাংৰ হিমে বস্তিত সংঘটিত হৈছে গুলীচালনা ঘটনা অসমৰ মাটিত পথ নিৰ্মাণ কৰাটোৱে স্থানীয় লোকৰ সৈতে সংঘাত হৈছিল অৰুণাচলৰ একাংশ লোকৰ পথ নিৰ্মাণত বাধা দিছিল অসমৰ লোকে তাতে ক্ষুব্ধ হৈ পৰিছিল পথ নিৰ্মাণ কৰা লোকসকল পথ নিৰ্মাণত বাধা দিয়াৰ বাবে গুলী চলালে অৰুণাচলৰ দুৰ্বৃত্তই সৌভাগ্যক্ৰমেহে গুলীচালনাত হতাহত নহল কোনো লোক গুলীচালনাক লৈ স্থানীয় লোকে গোগামুখ থানাত দাখিল কৰিছে এজাহাৰ কিন্তু ঘটনাস্থলীত গোগামুখ আৰক্ষী উপস্থিত হোৱাৰ পিছতে সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ হিমে বস্তিৰ প্ৰৱেশ দুৱাৰত হাতে হাতে লাঠি দা ধুনু কাৰ লৈ গোগামুখ আৰক্ষীক বাধা জনাইছে অৰুণাচলৰ দুৰ্বৃত্তই তদন্তৰ বাবে আৰক্ষী তথা প্ৰশাসনৰ লোকৰ প্ৰৱেশত বাধা দিছে দুৰ্বৃত্তৰ দলটোৱে কাইটীয়া তাঁৰেৰে পথ অৱৰোধ কৰিছে অৰুণাচলৰ দুৰ্বৃত্তই অসম আৰক্ষীক জুলকা জলকীয়া পানী খুৱাইছে দুৰ্বৃত্তৰ দলটোৱে প্ৰশাসনক দম কি দিছে যে আপোনালোকে কিয় আহিব লাগে এইটো আমাৰ মাটি হয় আপোনালোকে নোহোৱা আমাৰ মাটি আমি যি চাই এইটো কৰিব পাৰোঁ তাৰপাছত একেলগে এইটো হাইকোৰ্টৰ সুপ্ৰিম কোৰ্টৰ কেছ চলি আছে গতিকে মীমাংকা নোহোৱালৈকে আপোনালোকে কাম বন্ধ কৰক গুচি আহিলে আকৌ যোৱাকালি কাম চলাই আছে ৰাইজে ওচৰৰ মানুহ দেখি পালে ৰাইজে একেসকলক মাত্ৰ আমাৰ ৰাইজে কালি হাতে গৈছে গৈ পেলাই একেসকলক বাধা দিবলৈ যাওঁতে ইহঁতে মানে একদম পাইৰিং কৰিলে পাঁচটা গুলি পাইৰিং কৰিছে পাইৰিং কৰাৰ পাছত ৰাইজে ওলাই আহিলে তাৰপাছত আকৌ আমাৰ বাইক একেসকলে লৈ গৈ জ্বলাই দিলেগৈ
এতিয়া আমি মানে কালভাৰ জ্বলাইছে বুলি কোৱা হৈছে না কালভাৰ আমি জ্বলাই এটো অৰুণাচল মানে জ্বলাইছে ইহতে জ্বলাইছে আমি কালভাৰ জ্বলা নাই আৰু আমি অৰুণাচলৰ দাদাগিৰিয়াত সহ্য নকৰোঁ আমি সকলো অসমৰ দল সংগঠন জাতীয় দল সংগঠনৰ নিমন্ত্ৰণ কৰিছোঁ আপোনালোকৰ চেনেলৰ থ্ৰুদি সকলোৱে ওলাই আহক আমি জাতি বচাবৰ কাৰণে আমাৰ মাটি বচাবৰ কাৰণে আমি সকলোৱে একতাবদ্ধ হৈ সংগ্ৰামটো কৰিব লাগে আৰু অৰুণাচলৰ দাদাগিৰি আমি সহ্য নকৰোঁ অৰুণাচলৰ বন্দুকবাৰী আমি ভয় নকৰোঁ আৰু অৰুণাচলৰ লোকসকলে অসমৰ মাটি থাকি যদি ইয়াত অৰুণাচলৰ মানে নেপলক লগায় এইটো আমি কেতিয়াও সহ্য নকৰোঁ পলাশবাৰী ৰেলৰ খুন্দাত হাতীৰ মৃত্যু গুৰুতৰভাৱে আহত আন এটা হাতী পলাশবাৰীৰ গোচাই হাতত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনা হাতীৰ জাক এটা ৰেল লাইন পাৰ হ'বলৈ লওঁতে গুৱাহাটীৰ পৰা দিল্লী অভিমুখী মালবাহী ৰেলে খুন্দিয়ালে হাতীৰ জাকটোক ৰেলৰ খুঁটাত উপৰি পৰিল দুটাকৈ হাতী এটা হাতীৰ চিতাতে মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হ'ল আন এটা বন্যহস্তী দ্ৰুতবেগী ৰেলখনে মৃত হাতীটো বহুদূৰ চোঁচৰাই নিয়াৰ বিপৰীতে আঘাত পোৱা হাতীটো সেইভাগে হাবিলৈ আঁতৰি যায় নিশাই বন বিভাগ আৰু ৰেলকৰ্মীয়ে হাতীটো ৰেলপথৰ পৰা আঁতৰাই মুকলি কৰিলে ৰেলপথ হস্তী দণ্ডী অথবা বন্য হস্তী অহা যোৱা কৰা বাট হিচাপে চিহ্নিত এই অঞ্চলটো ৰেলৰ গতি কমোৱাৰ আহ্বান স্থানীয় লোকৰ আজি বিটিআৰ শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি 2020 চনৰ 27 জানুৱাৰীত অৰ্থাৎ আজিৰ দিনটোতেই এন ডি এ বিৰ চাৰিওটা গোটৰ লগতে এপছু ইউ বি পি অ' নেতৃবৃন্দ আৰু ভাৰত চৰকাৰ তথা অসম চৰকাৰৰ মাজত বিটিআৰ শান্তি চুক্তি স্বাক্ষৰিত হৈছিল দ্বিতীয় বৰ্ষপূৰ্তিৰ সৈতে সংগতি ৰাখি পুৱা দুটা মাৰ থুলুংগাপুৰস্থিত বৰুফাৰ সমাধিক্ষেত্ৰ বড়োলেণ্ড আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদ প্ৰয়াত সুজিত নাৰ্জাৰীৰ ভাটিপাৰাৰ সমাধিক্ষেত্ৰত বিটিআৰ প্ৰমুখ প্ৰমোদ বড়ো আৰু আন কাৰ্যবাহী সদস্যসকলে শ্ৰদ্ধাঞ্জলি জনায় আনফালে কোকৰাঝাৰ চহৰৰ বাণিজ্য মহাবিদ্যালয় প্ৰাংগণত নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত বিটিআৰ চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন কৰা হয় প্ৰথম শ্বহীদ সুজিত নাৰ্জাৰীৰ আজি সমাধিত আমি আহিছোঁ তেখেতক শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু মই আশা কৰিছোঁ যে সুজিত নাৰ্জাৰী স্বৰ্গীয় আত্মা সদায় স্বৰ্গত শান্তিৰে থাকিব ইয়াৰ কাৰণে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ বিশেষভাৱে আমাৰ তৃতীয় যিটো বড়ো চুক্তি বিটিআৰ চুক্তি আজি দ্বিতীয় দিন চুক্তি দিন তো সেই দিনটো আমি পালন কৰিছোঁ সমগ্ৰ বিটিআৰ অঞ্চলত আমাৰ অঞ্চলত প্ৰায় 25-30 বছৰ যিটো ইনষ্টেবিলিটি আছিলে এন ডি বিৰ সদস্যসকলে ঘৰত অহাৰ পিছত সকলো শান্তি অহাৰ পিছত এতিয়া এটা ষ্টেবিলিটি আহিছে তো এইখিনি কথা লৈ পেলাই আমি চবে উপলব্ধি কৰিছোঁ আৰু এতিয়া সকলোৱে শান্তি চুক্তি হৈ যোৱাৰ পিছত ডাঙৰ এটা উপলব্ধি সকলোৱে আজি পাইছে কি এই চুক্তিৰ পিছত এতিয়া বড়োলেণ্ড অঞ্চলত আমি নিৰাপদে শান্তিৰে আমি জীয়াই থাকিব পাৰোঁ আৰু আমি আমাৰ যিটো আশা কৰাবিলাক আমি উদ্দেশ্যবিলাক সফল শিৱসাগৰ জিলাৰ দিখৌ নদীত অবৈধভাৱে অবাধ শিল বালি খননৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে দিখৌ ৰক্ষা কৰোঁ আহক নামেৰে সমদল উলিওৱাৰ সময়তে আৰক্ষীয়ে বাধা প্ৰদান কৰে শিৱসাগৰ হলী নেম স্কুলৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈকে উলিয়াইছিল প্ৰতিবাদী সমদল সমদল উলিওৱাৰ পিছ মুহূৰ্ততে ৰাজপথত বাধা আৰক্ষীৰ অবৈধ শিল খননৰ বিৰুদ্ধে উতাল হৈ পৰে ছাত্ৰ মুক্তিৰ আৰু উত্তৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হয় শিৱসাগৰৰ দিখৌত বিভিন্ন প্ৰান্তত যিদৰে অবৈধভাৱে শিল খনন আৰু বালি খনন হৈ আছে তাৰ বিৰুদ্ধে আজি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে শিৱসাগৰত ব্যাপক সমদল উলিয়াইছে আৰু এই সমদলৰ উলিওৱাৰ সময়তে আৰক্ষীয়ে ইতিমধ্যে বাধা প্ৰদান কৰা পৰিলক্ষিত মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ আহ্বান জনাইছোঁ যে অবৈধভাৱে যি বিহু বৰকে ধৰি বিভিন্ন ঠাইত দিখৌৰ বুকুত শিল খনন হৈ আছে তাৰ বিৰুদ্ধে এইদৰে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদী সমদল উলিয়াইছে তেওঁলোকে এয়া দেখিছে যে শিৱসাগৰৰ হলিনেম স্কুলৰ পৰা জিলা উপায়ুক্ত কাৰ্যালয়লৈ এই সমদল উলিওৱা হৈছে কিন্তু লক্ষণীয়ভাৱে ইয়াত ইতিমধ্যে আহি উপস্থিত হৈছে সেই আৰক্ষী আৰু আৰক্ষীয়ে বৰ্তমান এই যি সমদল এই সমদলত বাধা প্ৰদান কৰিছে মই ইয়াৰে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি আছে মানস কোঁৱৰ তেওঁৰ পৰা জানিব কেনেকুৱা ধৰণৰ চাওক আমাৰ গোটেই ইচ্ছুটো হ'ল যে দিখৌ নদীত হৈ থকা যিটো খনন আৰু এই খননটোৰ বিৰুদ্ধে আমি ওলাই আহিছোঁ আৰু ওলাই আহোঁতে আপোনালোকে দেখিছে যে মুখ্যমন্ত্ৰীয়ে যেতিয়া সভা সমিতি কৰে তাতে ক'ভিড প্ৰট'কল কিমান মানে আমি সেই প্ৰশ্নটো তেওঁলোকক সুধিবলৈ আহিছোঁ আজি ক'ভিড প্ৰট'কলৰ দোহাই দি
তেওঁলোকে আমাক ইয়াতে ৰাখিছে আমাক প্ৰশাসনে কৈছে যে আমি কৰিব পাৰিম কিন্তু পুলিচ এডমিনিষ্ট্ৰেচনে আহি ইয়াতে আমাক ৰখাই দিছে যিটো কথা সম্পূৰ্ণ অগণতান্ত্ৰিক আৰু আজি দীৰ্ঘদিন ধৰি বিহুবৰ অঞ্চলত কৈ হিলৰ খনন হৈ আছে আজি নাগালেণ্ড অসমৰ যিটো বিবদমান এলেকাটো খান্দি শেষ কৰিব বিচাৰিছে আজি কমল চাপৰিবাসী ৰাইজ ওলাই আহিছে কমল চাপৰিবাসী ৰাইজে দীৰ্ঘদিন ধৰি আবেদন নিবেদন কৰি আহিছে কিন্তু কোনো পৰ্যায়ে জিলা প্ৰশাসনে কোনো ধৰণৰ কাৰ্যব্যৱস্থা হাতত লোৱা নাই গতিকে আমি এই কথাই ক'ব বিচাৰোঁ আমি এই কথাতে ক'ব বিচাৰোঁ যে দিখৌ নদীত যি খনন হৈ আছে সেয়া বৈধ হওক অবৈধ হওক আজি কমল চাপৰিবাসী ৰাইজক যিধৰণে হাৰাশাস্তি কৰি থকা হৈছে তেওঁলোকে তেওঁলোকৰ বাসগৃহ ভাঙি দিবলৈ চেষ্টা কৰি থকা হৈছে তেওঁলোকে যিখন নদীত যুগ যুগ ধৰি বাস কৰি আহিছে নদীখনৰ ওপৰত সেই নদীখন খান্দি শেষ কৰি দিব বিচাৰিছে গতিকে এই কথাটো কোনো পৰ্যায়ে মানি ল'ব নোৱাৰি আজি শিৱসাগৰৰ উপায়ুক্ত শিৱসাগৰৰ এছ পি আমি বনমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাওঁ যে দিখৌ নদীত যি খনন হৈ আছে এই খনন বন্ধ হ'ব লাগিব আপোনালোকে জানে শিল মাফিয়াই গোটেই বিবদমান এলেকাটো কেনেকৈ খান্দি পেলালে তেওঁলোকে কোভিড প্ৰটকলৰ দোহাই দি আমাক বাধা দিছে আজি মুখ্যমন্ত্ৰীয়ে যেতিয়া মিটিং পাতে মাস্ক নিপিন্ধাকৈ যেতিয়া মন্ত্ৰীবিলাক ঘূৰি ফুৰে তেতিয়া কিন্তু কোভিড প্ৰটকলক লৈ কোনো ধৰণৰ কাৰবাৰ নাই আজি যেতিয়া সাধাৰণ জনতাই আন্দোলন কৰিবলৈ ওলাই আহিছে সাধাৰণ জনতাক ৰখাবলৈ ইয়াতে পুলিচ আহি গৈছে গতিকে আচলতে সাধাৰণতে তেওঁলোকে এটা সমদল উলিয়াইছিলে আৰু কোভিড প্ৰটকল ভংগ কৰা বুলি অভিযোগ তুলি বৰ্তমান আৰক্ষীয়ে সমদলত বাধা প্ৰদান কৰিছে আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এটাই দাবী যে অবৈধভাৱে যি শিল খনন হৈ আছে সেই শিল খনন সম্পূৰ্ণ বন্ধ হ'ব লাগে তিনিচুকীয়াৰ গুইজানত অঘটন আকাশৰ পৰা মাটিৰ পৰি পেৰাগ্লাইডাৰৰ মৃত্যু অসম মেডিকেল কলেজ হস্পিটেলৰ মৃত্যু হ'ল গুৰুতৰভাৱে আহত পেৰাগ্লাইডাৰ পংকজ গগৈ গুইজানৰ ডিব্ৰু নদীৰ পাৰত অস্থায়ীভাৱে স্থাপন কৰা স্কাইলেণ্ড নামৰ ৰিজৰ্টখনত সংঘটিত হৈছে অঘটন ৰিজৰ্টখনত পেৰাগ্লাইডিং কৰি আছিল পংকজ গগৈ নামৰ লোকজনে পেৰাগ্লাইডিং কৰি থকা অৱস্থাত ওপৰৰ পৰা পৰি গুৰুতৰভাৱে আহত হ'ল পংকজ গগৈ উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰাৰ পিছতো প্ৰাণ ৰক্ষা নপৰিল পংকজ গগৈ দুৰ্ঘটনা সংঘটিত হোৱা স্কাইলেণ্ড নামৰ ৰিজৰ্টখনৰ গৰাকী হৈছে সঞ্জয় দাস আৰু প্ৰসন্ন দাস ডিব্ৰু নদীৰ বালিচৰত আছে স্কাইলেণ্ড নামৰ ৰিজৰ্ট সঞ্জয় দাস আৰু প্ৰসন্ন দাসে ৰিজৰ্টখনত অবৈধভাৱে পেৰাগ্লাইডিঙৰ ব্যৱস্থা কৰাৰ অভিযোগ ভুলকৰ আৰু সেই অভিযোগৰ পিছতে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ইক' চেঞ্চিটিভ জ'নৰ ভিতৰত স্থাপন কৰা ৰিজৰ্টখন বন্ধ কৰাৰ নিৰ্দেশ দিছিল জিলা প্ৰশাসনে কিন্তু জিলা প্ৰশাসনৰ নিৰ্দেশকো কেৰম নকৰি সঞ্জয় দাস আৰু প্ৰসন্ন দাসে চলাই গৈছিল ৰিজৰ্টখন পেৰাগ্লাইডিং কৰি থাকোঁতে পংকজ গগৈ নামৰ লোকজনৰ মৃত্যুৰ পিছতে পুনৰ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ইক' চেঞ্চিটিভ জ'নৰ ভিতৰত স্থাপন কৰা স্কাইলেণ্ড নামৰ ৰিজৰ্টখন বৰ্তমান মই ঘটনাস্থলীৰে উপস্থিত হৈছোঁ মোৰ সহযোগীয়ে দেখাইছে যে এইখন যিখন জীপ বৰ্তমান ৰখি আছে এইখন জীপেৰে কালি পেৰাশ্লাইডিং কৰোৱা হৈছিলে আৰু প্ৰতিদিনে ক'ব লাগিব বিগত তিনি বছৰৰ পৰা এনেদৰে তেওঁলোকে পেৰাশ্লাইডিং কৰাই আছে বা এইখন স্থানীয় লোকৰ মতে অবৈধভাৱে এইখন ৰিজৰ্ট খোলা হৈছিলে আৰু দুজন লোকৰ নেতৃত্বত যাৰ নাম হৈছে প্ৰসন্ন দাস আৰু সঞ্জয় দাস যি তাৰ ভিতৰত সঞ্জয় দাস যিহেতু বিজেপিৰ নেতা বুলি জানিব পৰা গৈছে আৰু তাত মোৰ সহযোগীয়ে দেখাইছে যিহেতু পেৰাশ্বুট এতিয়াও পৰি আছে এইটো পেৰাশ্বুট ছুটাৰে কালি এইখন গাড়ীৰে তেওঁলোকে পেৰাশ্লাইডিং কৰাব যাওঁতে সেই ওপৰৰ পৰা পৰি সেই যুৱকজনৰ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে কিন্তু কথা হৈছে এতিয়া যে ইক' চেঞ্চিটিভ জ'নত কোনো ধৰণৰ তেনে ৰিজৰ্ট বহিব নোৱাৰে যিটো ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত কিদৰে তেওঁলোকে আজি এই ৰিজৰ্ট যিটো জিলা প্ৰশাসনৰ যিটো গম পায় যে ইয়াত যিহেতু ভিতৰত যিটো কোনো ৰিজৰ্ট বহিব নোৱাৰে তাৰ লগতে যিহেতু DFO KK দেউৰী যি ক'ব লাগিব যে দুই কিলোমিটাৰ দূৰত্বত আজি DFO অফিচ আছে কিন্তু তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা এই মুহূৰ্তত গ্ৰহণ কৰা নাই কিন্তু ৰিজৰ্ট যদিও বন্ধ হৈ আছে কিন্তু দুগৰাকী ব্যক্তি ইতিমধ্যে জিলা প্ৰশাসনে তেওঁলোকক পলাতক অৱস্থাত আছে ইতিমধ্যে জানিব পাৰিছোঁ কিন্তু কেনেদৰে এই ঘটনা সংঘটিত হৈছে সেয়াই বৰ্তমান বহুত দুখজনক বিষয় কিয়নো এই মুহূৰ্তত এক মৰ্মান্তিক দৃশ্য আমি বৰ্তমান News18 দৰ্শকক দেখাইছোঁ কিয়নো যিটো যুৱকজনে লখিমপুৰৰ পৰা তেওঁ আহিছিলে এই ইয়াত কিছু যিটো পেৰাগ্লাইডিং তাৰ লগতে ৰেষ্টুৰেণ্ট হওক বা তেওঁলোকে পাৰ হেড 300 টকাকৈ তেওঁলোকে লয় আৰু তাৰপিছত 300 টকা লোৱাৰ পিছত তেওঁলোকে নিম্নতমৰ যি খোৱাৰ এটা ব্যৱস্থা কৰে তাৰ লগতে প্ৰতিটো কোনোবা যদি বহি ছিটত বহিবলৈ যায় বা ৰেষ্টুৰেণ্ট নিচিনা যিটো গোৱা তেওঁলোকে এটা আৰ্হিৰে খুব সুন্দৰভাৱে বনাবলৈ চেষ্টা কৰিছিলে আৰু ছেকেণ্ড গোৱা বুলি তেওঁলোকে কৈছিলে যে এইখন ৰিজৰ্ট ছেকেণ্ড গোৱা কিন্তু দেখা গৈছে যে এতিয়া সেই মনোৰঞ্জন লোকসকল যিসকল তিনিচুকীয়া নহয় তিনিচুকীয়াৰ কেইবা বাহিৰৰ পৰা সকলে আহি ইয়াত উপভোগ কৰে কিন্তু এই পেৰাশ্লাইডিং যিটো ইয়াত তেওঁলোকে ব্যৱস্থা যদিও ৰাখিছে কোনো মেডিকেলৰ
ব্যৱস্থা তেওঁলোকে ইয়াত ৰখা নাছিলে, সেয়াই বৰ্তমান আমি দেখিব পাৰিছোঁ ইয়াত আহি, যিহেতু আমি স্পটত আহি ইমান উপস্থিত হৈছোঁ। আৰু বিশেষকৈ মই যিহেতু যুৱকজনৰ যিটো কালি যিটো জেকেট পিন্ধি তেওঁ পেৰাশ্লাইডিং বা পেৰাগ্লাইডিং কৰিছিলে, সেই জেকেটটো এতিয়া বৰ্তমান ইয়াত পৰি আছে আৰু মই দেখাইছোঁ নিউজ18 দৰ্শকক সেই দৃশ্য। এই জেকেট এতিয়াও ইয়াত এনেদৰে পৰি আছে আৰু 300 মিটাৰ ওপৰৰ পৰা যিটো যুৱকজনে পৰিছে আৰু এই স্কাইলেণ্ডত ফুৰিব আহি যিহেতু যুৱকজনক মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল, সেয়াই বৰ্তমান সকলোৰে মাজত এক চিন্তাৰ প্ৰশ্ন হৈ পৰিছে। আৰু দল সংগঠনৰ লগতে স্থানীয় ৰাইজো অভিযোগ যে যিহেতু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত তেনেধৰণৰ ৰিজৰ্ট তেওঁলোকে খুলিব নোৱাৰে, কিন্তু অবৈধভাৱে খুলিছে বুলি ইতিমধ্যে অভিযোগ দিছে আৰু প্ৰায় বিগত 3 বছৰৰ পৰা এনেদৰে তেওঁলোকে এই ৰিজৰ্টখন চলাই আছে আৰু এটা বিজনেছ তেওঁলোকে কৰি আছে, কিয়নো সোমাওঁতে তেওঁলোকে 300 টকা লয়, নিজৰ নাও আছে য'ত নাৱত যিমান যাত্ৰী উঠিব লাগে তাতকৈ অধিক যাত্ৰী তেওঁলোকে লৈ আহে আৰু এনেদৰে পেৰাশ্লাইডিং পেৰাগ্লাইডিং কৰে, কোনো ধৰণৰ মেডিকেলৰ ব্যৱস্থা নোহোৱাকৈ তেওঁলোকে কৰি আছিলে। কিন্তু কেনেদৰে আজি DFOৰ যিটো ওচৰতে যিটো অফিচ ক'ব লাগিব, যিটো জিলা প্ৰশাসনৰ চকুৰ তলত যিহেতু এই ঘটনা সংঘটিত হৈ আছিলে, বিগত 3 বছৰৰ পৰা তেওঁলোকে এনেদৰে পইচা লুটি আছিলে, কিন্তু এই মুহূৰ্তত কাৰো কোনো খবৰ নাই, সেয়াই বৰ্তমান সকলোৰে মনত প্ৰশ্ন হৈ পৰিছে। বাতৰি পৰৱৰ্তী অংশলৈ। হোজা ড্ৰাগছসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে, 3টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে আৰক্ষীৰ তৰফৰ পৰা। হোজা আৰক্ষীৰ জালত পৰিছে 2 ড্ৰাগছ আসক্ত, ধৃত দুজন হৈছে আব্দুল জলিল আৰু ড্ৰাগছ আসক্ত ৰাজু হুছেইন। হোজা আৰক্ষীয়ে 1 নং ৰেলগেটৰ পৰা 2কে গ্ৰেপ্তাৰ কৰিছে। পুনৰবাৰ জনাইছো, হোজাই ড্ৰাগছসহ দুজনক গ্ৰেপ্তাৰ, 3টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ আৰক্ষীৰ। হোজাই আৰক্ষীৰ জালত পৰিছে 2 ড্ৰাগছ আসক্ত, ধৃত দুজন হৈছে আব্দুল জলিল আৰু ড্ৰাগছ আসক্ত ৰাজু হুছেইন। হোজাই আৰক্ষীয়ে 1 নং ৰেলগেটৰ পৰা 2কে গ্ৰেপ্তাৰ কৰিছে। ৰাজু হুছেইন নামৰ ল'ৰা এজনক আটক কৰোঁ আৰু তেওঁৰ পৰা আমি প্ৰথম 2টা পাওঁ কণ্টেইনাৰ আৰু পিছৰটা ফুটপোষ্ট কৰাত তেওঁ আব্দুল জলিল নামৰ আন এজনৰ পৰা এই বস্তুখিনি ড্ৰাগছখিনি কিনিছিলে। সেইমতে আমি তেওঁ আব্দুল জলিল আটক কৰোঁ আৰু তেওঁৰ পৰাও আমি 1টা কণ্টেইনাৰ পাইছিলোঁ আৰু সেইমতে 1টা কেচ ৰেজিষ্টাৰ কৰা হৈছে আৰু আজি তেওঁলোক মহানগৰীলৈ প্ৰেৰণ কৰা হ'ব। মানে মোট কিমানটা কণ্টেইনাৰ পাইছিলোঁ? টোটেল 3টা কণ্টেইনাৰ পাইছিলোঁ, ৱেট টু 3.10 গ্ৰামছ। আৰু ধৰা হৈছে কেইজনক? দুজনক এতিয়ালৈকে ধৰা হৈছে। কি কি নাম ছাৰ দুজন? এজন আব্দুল জলিল আৰু আনজন হ'ল ৰাজু হুছেইন। তেওঁলোকৰ বেপাৰী নে? এজন ৰাজু হুছেইনজন তেওঁ খায় আৰু আব্দুল জলিলজন তেওঁ বেপাৰী আৰু তেওঁ ইতিমধ্যে আগতো আমি গাঞ্জাৰ গেছত তেওঁক আটক কৰিছিলোঁ আৰু জেললৈ প্ৰেৰণ কৰিছিলোঁ। তেওঁ জেলৰ পৰা আহি আকৌ দেশত দ্ৰুতগতিৰ কোভিডৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে। এদিনত 2,86,384 জন নতুনকৈ কোভিডত আক্ৰান্ত হৈছে। বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈ 573 জনৰ হৈছে মৃত্যু। এদিনত কোভিড সংক্ৰমণৰ হাৰ হৈছে 19.59%। ৰাজ্যতো ক্ৰমান্বয়ে হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ। বুধবাৰৰ দিনটোত ৰাজ্যত আক্ৰান্ত হৈছে 1,951 জন লোক। মঙলবাৰে আক্ৰান্ত হৈছে 4,179 জন আৰু বুধবাৰে কামৰূপ মহানগৰত আক্ৰান্ত লোকৰ সংখ্যা 422 জন। মঙলবাৰৰ দিনটোত এই আক্ৰান্ত আছিল 998 জন, কিন্তু এতিয়াও উদ্বেগজনকভাৱে বৃদ্ধি হৈ আছে মৃত্যুৰ সংখ্যা। মঙলবাৰে কোভিডত 19 জন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে বুধবাৰৰ দিনটোত মৃত্যু হৈছে 21 জনকৈ লোকৰ। ৰাজ্যত কোভিড আৰোগ্যৰ হাৰ 93.79%। ৰাজ্যত কোভিড আক্ৰান্তৰ হাৰ 9.85%। লংগাৰ দক্ষিণ লস্কৰ পথাৰ গাঁৱত এটা বন্যহস্তীৰ মৃত্যু। নিশা বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈ হাতীটোৰ কপিলী নদীৰ মথাউৰিৰ সমীপত মৃত্যু হৈছে হাতীটোৰ। ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ তদন্ত কৰাৰ লগতে মৃত হাতীটো সমাধিষ্ঠ কৰাৰ ব্যৱস্থা কৰিছে। খাদ্যৰ সন্ধানত হোজাই জংঘলৰ পৰা ৰাতি অনুমান 9টামান বজাত হাতী আহি মানে ইয়াত বিদ্যুৎ স্পষ্ট হৈ এটা মতা হাতী মৃত্যু হৈছে ৰাতি। তাৰপিছত মানুহে দেখা পাই আহি দেখিছে যোৱা ৰাতি ঘটনাটো হৈছে। তাৰপিছত এইটো বন বিভাগৰ মানুহ আহিছে আৰু এটা অনুৰোধ মানে আমাৰ ইয়াত এইখিনি কি ঠাই কয় দক্ষিণ লস্কৰ পথাৰ, ইয়াত এটা অনুৰোধ বানপীড়িত এলেকা মাতাউৰিৰ ওপৰত এই তাৰটো অলপ নিচত আছে। আমাৰ লংকা বিদ্যুৎ সংমণ্ডলত এটা অনুৰোধ যাতে এই তাৰটো অলপ ওপৰলৈ দিয়ে, বানপানী আহিলে তাৰটো পানীত লাগি যায়।
গণৰাজ্য দিৱসৰ দিনটোত বনভোজ খাবলৈ গৈ কলিয়াপৰা যুৱকৰ হলিৰ সমাধি ঘটে। শিলঘাটৰ ত্ৰিশুলধাৰীত সংঘটিত হৈছে এই গুৰুণ ঘটনা। মৃত যুৱকজনৰ নাম হৈছে ধন বৰা ওৰফে ধ্ৰুৱজ্যোতি বৰা। কলিয়াপৰাৰ জমখলা গাঁৱত ঘৰ যুৱকজনৰ। নিশা এছ ডি আৰ এ বাহিনীৰ অভিযানত উদ্ধাৰ কৰা হৈছে যুৱকজনৰ মৃতদেহ। বনভোজস্থলীত প্ৰশাসনে নিষেধাজ্ঞা জাৰি কৰাৰ পিছতো একাংশই উলংঘা কৰি আহিছে চৰকাৰী নীতি নিয়ম, যাৰ ফলতে সংঘটিত হ'ল এই গুৰুণ ঘটনাটি। ধন বৰা এল এছ বিষ্ণু বয়স 26 বছৰ, পিকনিক খাব আহিছিলে। সন্ধিয়া ঠিক 4:45 বজাত মানে সি পানী উঠাব যাওঁতে পাথৰৰ পৰা পৰি শ্লিপ খাই নদীত পৰিলে বুলি গম। সেইখিনি গোটেই বিশেষ পোৱা নাই। তেওঁলোকৰ কোন টীমৰ লগত আহিছিলে বুলি কৈছিলে, কিন্তু এতিয়ালৈকে কোনো টীমৰ মানুহ নাই। ঠাইখনৰ নাম কি আছিলে, ক'ত পিকনিক খাব আহিছিলে? পিকনিক খোৱা জেগাটো আমাৰ এই ত্ৰিশুলধাৰী পাৰ হৈ লগতে বনভোজ খাবলৈ আহিছিল ন? বনভোজ খাব আহিছিলে। বনভোজটো নিষিদ্ধ কৰা হৈছিলে দুৰ্যোগ প্ৰশমন বিভাগৰ ফালৰ পৰা? নিষিদ্ধ কৰা হৈছিলে। এতিয়া ওচৰৰ মানুহ আহিছে নিজে নিজে, কোনফালৰ পৰা আহি সোমাই গৈছে ঘপকৈ গম নাপালোঁ না। গতিকে এইটো কমপ্লিটলি কালিৰ পৰা এইটো হেৰি কৰা হ'ব। এতিয়া যিহেতু ওপৰৰ পৰা খবৰ আহিছে কমপ্লিটলি বন্ধ কৰা হ'ব, গেট লগাই দিয়া হ'ব, কোনো পিকনিক পাৰ্টি নাহিব বুলি। বাছ সেইখিনি এতিয়া আমি এনকাউণ্টাৰক লৈ সৰব হৈছে কংগ্ৰেছ নেতা ৰামপ্ৰসাদ শৰ্মা। আৰক্ষী এনকাউণ্টাৰেৰে যদি অপৰাধীক শাস্তি দিয়ে তেন্তে কোৰ্ট কাছাৰীৰ কি প্ৰয়োজন বুলি প্ৰশ্ন কৰিছে বিজেপিৰ পৰা কংগ্ৰেছলৈ যোৱা প্ৰাক্তন সাংসদগৰাকীয়ে। বড়ো জাতিৰ উন্নয়নৰ বাবে বি পি এফ আৰু ইউ পি পি এলক এক হোৱাৰ আহ্বান আৰ পি শৰ্মাৰ। বাক্সা জিলাৰ ডিকাছিত অনুষ্ঠিত হ'বলগীয়া সদৌ অসম গোৰ্খা সন্মিলনৰ এক কাৰ্যসূচীত ভাগ লৈ ৰামপ্ৰসাদ শৰ্মাই সমালোচনা কৰিলে চৰকাৰৰ লগতে অসম আৰক্ষীক। পূৰ্বে ফুলন দেৱীৰ দৰে দুৰ্ধৰ্ষ ডকাইতৰ বিৰুদ্ধেও আৰক্ষীয়ে এনে ব্যৱস্থা অৱলম্বন কৰা নাছিল বুলিও মন্তব্য কৰিছে প্ৰাক্তন সাংসদগৰাকীয়ে। চোৰ ডকাইতৰ বিৰুদ্ধে পুলিচি ৰাজ চলিব লাগে, কিন্তু এনকাউণ্টাৰেৰে সমস্যা সমাধান হ'ব নালাগে। বিজেপিৰে বি পি এফৰ মিত্ৰতা সন্দৰ্ভত প্ৰাক্তন সাংসদগৰাকীয়ে কয় যে প্ৰথমে জাতি, তাৰপিছতহে ৰাজনীতি কৰিব লাগে। জাতি মাটি থাকিলেহে ৰাজনীতি কৰিব পাৰি। কেতিয়াও এনকাউণ্টাৰ হোৱা নাছিলে। তেওঁকো কথা বতৰা পাতি পাতি আনি কৰিছিলে ডাকু মান সিং, এইবিলাক ডাঙৰ ডাঙৰ এনকাউণ্টাৰ হোৱা নাছিলে। গতিকে হয় যেতিয়া পুলিচক এটেক কৰিব হাতিয়াৰ লৈ বা সঁচাকৈ ছিৰিয়াছ ডাকু হয় পলাব, তেতিয়া ভৰিত এনকাউণ্টাৰ কৰিব পাৰে, ভৰিত মাৰিব পাৰে বুলি। কিন্তু য'তে ত'তে মাৰি যদি এদিন ষ্টুডেণ্টকে এজন ছাত্ৰকে উলিয়াই দিলে নগাঁৱত, এতিয়া হুলস্থুল আন্দোলন গোটেই অসমত ছাত্ৰ সন্থা কৰি আছে। গতিকে এইবিলাক ভাল নহয়, খবৰ সমাজ এইবিলাক কৰিব নালাগে। আৰু পুলিচি ৰাজ চলিব অপৰাধীৰ বিৰুদ্ধে হয়, কিন্তু পুলিচে ৰাজ চলিবৰ য'তে ত'তে গুলিয়াই যদি ফুৰে আৰু যদি গুলি কৰাই যদি পানিছমেণ্ট হয়, হা শাস্তি দিয়া হয়, তেতিয়াহ'লে কোৰ্ট কাছাৰী, উকিল, আপোনাৰ জাজ এইবিলাক পুলিচৰ পুলিচ বাহিৰে কৰাৰ দৰকাৰ নাই। ৰাজনীতি মেক্স ষ্টেঞ্জ ব্ৰেড ফুলিচ বুলি কয় নহয়, একে বিচনা খুব লগা হয়। হা গতিকে ৰাজনীতিত যিকোনো কাম হ'ব পাৰে, ৱাৰ লাভ এণ্ড পলিটিক্সত কোনোৱে নাথাকে, পাৰ্থক্য নাথাকে। এতিয়া হয়তো ইউ পি পি এল ফিল কৰিছে বড়ো ভোট ডিভাইড হ'ব বা বি পি এফ ভোট লৈ যাব, আৰু 16 MCL এতিয়াও ইণ্টেক্ট আছে হাগ্ৰামা ডাঙৰীৰ হাতত, 4 MLA ইণ্টেক্ট আছে, তেওঁলোকে লৰচৰে কৰা নাই। হয় যে এইটোতো ষ্ট্ৰং ফৰ্চ হ'ব পাৰে ইউ পি পি এল ভাবিছে, হয়তো হাগ্ৰামা ডাঙৰী ভাবিছে এনেকৈ আৰু 4 বছৰ আছে, এনেকুৱা থকাতকৈ পাৱাৰ থাকিলে ভাল হ'ব। অন্তত আমি মোৰ নিজৰ কৰ্মীবিলাকক যে MCL আছে বা MLAবিলাক আছে তেওঁলোকে কাম পাব। দুইটাৰে এতিয়া আহিছে বাঘে বাঘে চাগে একেলগে হৈছে, গতিকে বাঘ চাগে একেলগে হৈছে নিজৰ স্বাৰ্থ কাৰণে এইটো। আৰু ইয়াৰ লগতে সময় আছে মিডিয়াৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড।